লক্ষীমপুৰ জিলাৰ নাওবৈচাত দ্বিতীয় দিনাও বানৰ বিভীষিকা অব্যাহত। বানত উটি গল বহুধন, হঠাৎ সৃষ্টি হোৱা প্ৰকৃতিৰ প্ৰলয়ত দিশহাৰা নৈপৰীয়া। আমি দুপৰীয়া ভাত পানী ৰান্ধিব খোজা সময়তে পানী আহিলে, আহিলে মানে একেবাৰে সৰু সৰুকৈ আহিলে, একেবাৰে লৈয়ে গ'ল, সমস্ত বস্তু লৈ গ'ল। গেছ চিলিণ্ডাৰ যে পানী অকণ গৰম কৰি খাম তাৰ নাই, তাৰপৰা কোনোবা কোনোবা ধৰিলে থাপ উঠি গ'ল, হয়, তাৰপৰা থাপ মাৰি ধৰি আনি পেলাই যেনে তেনে ৰাখি দি সেইটো চিলিণ্ডাৰটো ৰাখি থ'লে, তাৰপিছত ঘৰৰ গোটেই সমস্ত বস্তু চব লৈয়ে গ'ল। ধাৰাসাৰ বৃষ্টিৰ পাছতেই উফন্দি উঠিল শিঙৰাৰ পক্ষ, ভয়ানকভাৱে নামি আহিল প্লাৱন, আৰু তাৰ পাছতেই নাওবৈচা বিধানসভা সমষ্টিৰ গাঁৱে গাঁৱে ৰাইজৰ বিননি। কাৰণ হঠাৎ অহা বানত বিনষ্ট হ'ল এওঁলোকৰ আপোন ঘৰখন। ইয়াত আপোনাৰ শলমৰি আৰু চমুৱা ৱাৰ্ডৰ মানুহ বেছি আৰু কলাখোৱা এই মিনিমাম আপোনাৰ 15খনমান গাঁও জলমগ্ন হৈছে সম্পূৰ্ণৰূপে। কাৰোবাৰ ভঁৰালৰ ধান কেইটাও বানে উটুৱাই নিলে, খেতি পথাৰবোৰ পানীৰ তলত ডুব গ'ল, ৰাস্তাবোৰ সাগৰ হ'ল। বিগত দুটা দিনে বানৰ বিভীষিকাৰ মাজত সময় পাৰ কৰিছে শলমৰীয়া চমুৱা দৰঙীয়াৰ বন্যাক্ৰান্তই। পৰিৱেশটো আমি জন্মৰ পৰা আজিলৈকে দেখা নাই, প্ৰথম কথা তো এনেকুৱা হ'ব বুলি আমি ভবাও নাছিলোঁ। তো এতিয়া অবাঞ্চিত এটা কথা হৈ গ'ল, পানী এতিয়া কি ক'ম আৰু, ক'বলগীয়া একো ভাষাই নাই আৰু। তেওঁক আৰু মোৰ ল'ৰাটোক এছ ডি আৰ এফে উদ্ধাৰ কৰিছে, সেইটো ক্ষেত্ৰত মই তেখেতলোকলৈ ধন্যবাদ জনাইছোঁ। এছ পি ছাৰে পঠিয়াইছে, তাৰপাছত এতিয়া মোৰ ঘৰৰ ভিতৰতো পানী, কৃষিজীৱী মানুহ আমি, খেতি পথাৰ সমস্ত গ'ল, বিচাৰি গ'ল, একো নাই ঘৰত, চব গ'ল, ধান চান একো উঠাব নোৱাৰিলোঁ, ফটকে পানী আহি গ'ল। যে বানৰ বাবে গৃহবন্দী হৈ থকাসকলৰ কাষত এজন বিশেষ ব্যক্তি, ৰাজ্য চৰকাৰৰ কৰ্মচাৰী ৰুদ্ৰকান্ত বৰাই শলমৰীয়াৰ ঘৰে ঘৰে গৈ সাধ্যানুসাৰি সহায় কৰিছে। কাৰণ বিপদৰ বন্ধুহে প্ৰকৃত বন্ধু। ৰাইজক সহায় কৰা সুবিধাটো পোৱা নাযায়, গতিকে এতিয়া ভাবিছোঁ নিজেতো খাই আছোঁ, গভৰ্ণমেণ্টেও দি আছে, তথাপিও যদি বোলো ৰাতিপুৱা অকণমান কিবা এটা নাস্তা পানী বটলকে দিব পাৰোঁ, সেইকাৰণে আহোঁতে অফিচলৈ আহোঁতে লৈ আহিলোঁ, আহি পেলাই ৰাইজক দিবলৈ চেষ্টা কৰিছোঁ যিমানকণ পাৰোঁ আৰু। কেমেৰা পাৰ্চন ভৱেন আৰু অনুপমৰ সৈতে নাওবৈচাৰ পৰা জিতুমণি নেওগ আৰু ৰবীন্দ্ৰ উপাধ্যায়, নিউজ লাইভ।